অসমীয়াৰ সংজ্ঞা কি, অসমীয়া কোন, অসমীয়াক সাংবিধানিক ৰক্ষা কবচ দিবলৈ গঠন কমিটি, কমিটিয়ে এতিয়ালৈকে নিৰূপণেই কৰিব পৰা নাই অসমীয়াৰ সংজ্ঞা। অমিত শ্বাহৰে বৈঠকৰ অন্তত কমিটিৰ অধ্যক্ষৰ ভাষ্যত স্পষ্ট হলেই কথা। অসম চুক্তি উলংঘা কৰি সংশোধিত নাগৰিকত্ব আইনৰ জৰিয়তে 2014 চনৰ 31 ডিচেম্বৰলৈকে হিন্দু বাংলাদেশী সংস্থাপিত কৰাৰ ব্যৱস্থা কৰা বিজেপি চৰকাৰে একেখন চুক্তিৰেই 6 নং দফা ৰূপায়ণৰ বাবে গঠন কৰি দিছিল এখন কমিটি। অসমীয়াক সাংবিধানিক ৰক্ষা কবচ দিবলৈ গঠন কৰা এই কমিটিৰ অধ্যক্ষ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা, ৰমেশ বৰপাত্ৰ গোহাঁই, মৃণাল মিৰি আৰু সুভাষ দাস সোমবাৰে গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে এক বৈঠকত মিলিত হৈছিল। কাৰ বিৰোধিতাৰে আছুৱে বৰ্জন কৰা এই বৈঠক অমিত শ্বাহৰে মিলিত হোৱাৰ পিছত অধ্যক্ষ বিপ্লৱ কুমাৰ শৰ্মাৰ স্বীকাৰোক্তি। অসমীয়াৰ সংজ্ঞা নিৰূপণ হোৱা নাই, সংজ্ঞা নিৰূপণ কৰোঁতে সময় লাগিছে, হৈ যাব। সেইটো হাৰে হিমজুৱে জনা কথা কোনবোৰ অসমীয়া মানুহ অসমৰ, আৰু অসম চুক্তি 6 নং দফাত অকল অসমীয়া বুলিহে কোৱা আছে, অসমীয়া মানুহখিনি। গতিকে সেই অসমীয়া মানুহ বুলি কোৱাৰ পৰিপ্ৰেক্ষিতত অসমীয়ানো কোনখিনি, সেইখিনি সংজ্ঞা নিৰ্ধাৰণ কৰোঁতে অকণমান সময় লাগিছে। 1971 চনৰ 25 মাৰ্চৰ পিছত অহা সকলো বাংলাদেশী বহিষ্কাৰৰ কথা সন্নিৱিষ্ট হৈ আছে অসম চুক্তিত। ইয়াৰ বিপৰীতে 1951 চনৰ পৰা 1971 চনলৈ বিদেশীৰ বোজা ল'বলৈ সন্মত হোৱাৰ বাবে অসম চুক্তিত সন্নিৱিষ্ট হৈছিল 6 নং দফাটো। খিলঞ্জীয়াক সাংবিধানিক ৰক্ষা কবচ দিয়াৰ এই দফাটো ৰূপায়ণৰ বাবে বিজেপি চৰকাৰে গঠন কৰিছিল এইখন উচ্চস্তৰীয় কমিটি। কিন্তু শেহতীয়াকৈ কাহানি 2014 চনলৈকে হিন্দু বাংলাদেশীক নাগৰিকত্ব দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল। এই সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত বিপ্লৱ শৰ্মাই ক'লে, অসম চুক্তিত 71 আছিল বিদেশী বহিষ্কাৰৰ ভিত্তিবৰ্ষ, সেই সকলৰ বাবে কি হ'ব তাৰ বাবে প্ৰতিবেদনলৈ অপেক্ষা কৰক। সেইবোৰ মই একো নকওঁ এতিয়া আপোনালোকক। 71 চনটো বিদেশী বহিষ্কাৰৰ কাৰণেহে চিনাক্ত কৰা হৈছিলে, যে 71 চনটো বিদেশী বহিষ্কাৰ কৰাৰ কাৰণে ভিত্তিবৰ্ষ হিচাপে লোৱা হ'ল। কিন্তু সেই মানুহখিনি আকৌ অসমীয়াও হৈ যাব নেকি নে নহ'ব, কি হ'ব নহ'ব, সেইখিনি আমাৰ কমিটিৰ সিদ্ধান্ত মতে ৰিপৰ্টটোলৈ অকণমান অপেক্ষা কৰক। অধ্যক্ষজনে প্ৰকাশ কৰা মতে 15 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব কমিটিয়ে। এইখিনি সেই যিখিনি আমাৰ শুধৰণি লাগে বা কিছুমান সৰু সৰু কথা কিছুমান সোমোৱাবলগীয়া থাকে, সেই শেষৰ কামখিনিয়ে আচলতে ডাঙৰ হয়। এনেতো ৰিপৰ্ট এটা হৈ যায়, সেইখিনি কথা সাঙুৰি আমি এটা সামগ্ৰিকভাৱে যাতে ৰিপৰ্টটো দিব পাৰোঁ, তাৰ কাৰণে 2 এদিন যদি ইফাল সিফাল হয় সেইটো কাৰণে কোনো অসুবিধা নাই। এক্সটেনশ্যন আমি বিচাৰোঁ নাই, আৰু মই ভাবোঁ যে 1 সপ্তাহ 10 দিন 15 দিনৰ ভিতৰত আমি দি দিব পাৰিম। সোমবাৰৰ বৈঠকত অমিত শ্বাহৰে কি আলোচনা হ'ল, বৈঠকখনক লৈ এই প্ৰশ্ন এতিয়া সকলোৰে মুখে মুখে। এই সন্দৰ্ভত বিপ্লৱ শৰ্মাই ক'লে, কেন্দ্ৰৰ পৰা এলানি পৰামৰ্শ গ্ৰহণ কৰা হৈছে, এই পৰামৰ্শ 6 নং দফা ৰূপায়ণক লৈ। মিটিংখন হ'ল, কিছুমান পৰামৰ্শ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা অলপ ল'বলগীয়া আছিলে, সেইখিনি কথাই তেওঁলোকে ক'লে যে তেওঁলোকৰ পৰামৰ্শখিনি কি, অসম চুক্তি 6 নং দফাটো কেনেকৈ ৰূপায়িত হ'ব পাৰে, কি কৰিলে ভাল হ'ব কি নহ'ব, সেইখিনি কথাই এটা সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত আলোচনা হ'ল। উল্লেখনীয় বিষয় যে অমিত শ্বাহৰে বৈঠকৰ অন্তত অসম ভৱনত উপস্থিত হৈছিল দিল্লীস্থিত অসমৰ একাংশ সাংবাদিক। উদ্দেশ্য আছিল সোমবাৰৰ বৈঠক সন্দৰ্ভত 6 নং দফা ৰূপায়ণ কমিটিৰ সদস্যৰ ভাষ্য গ্ৰহণ। কিন্তু 4 সদস্যই গৃহমন্ত্ৰীৰে বৈঠক শেষ কৰি অসম ভৱনত উপস্থিত হোৱাৰ পূৰ্বে সাংবাদিকসকলক আৰক্ষীয়ে তাৰ পৰা উলিয়াই দিয়ে। নতুন দিল্লীৰ পৰা কেমেৰা পাৰ্চন সুৰমন সিঙৰ সৈতে ছৈফুদ্দিন আহমেদ, DY365।